safar kaisa hai ye safar manzilo hello guys welcome back new vlog finally aaj bahut dinon morot pray 1.5 bochor kemta man ma বহুত দিনৰ মূৰত আপোনাক সকলোকে কাম জনাইছোঁ মোৰ ইউটিউব চেনেল কামৰূপ উৎপলৈকে আৰু ভিডিঅ' বনাব পৰা নাছিলোঁ কিয়নো কণ্টেণ্ট নাছিল একো ভিডিঅ' বনোৱাৰ আজি ফাইনেলি আজিও ভাল কণ্টেণ্ট নহয় তথাপিও আজি কলেজ বন্ধ ভিডিঅ' এটা বনাম বুলি ভাবিছোঁ মন যায় কিন্তু কণ্টেণ্ট নাই তো আজি অলপ ভিডিঅ'টো আৰম্ভ কৰোঁ আজি খেতিপথাৰত গৈ আছোঁ ধান আনিব তো বলক ফাইনেলি মই পুৰা ৰেডি আৰু ভাত চাত খাই ল'লোঁ তো ইয়াৰ যাব লাগে গাড়ী আহি পেলাই ৰখি আছে আমাৰ বস্তু বাহিনী সকলো যোগাৰ হৈছে তো আমি যাব লাগে তো টুপিটো পিন্ধি লৈছোঁ কিয়নো তাতে যিহেতুকে ধোলাৰ কাম তো টুপিটো পিন্ধি লোৱাটো দৰকাৰ হয় তো বলক যাত্ৰাটো আৰম্ভ কৰোঁ ৰাণীলৈকে খেতিপথাৰলৈকে তো বলক লেটছ গো বলক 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 গাইজ তো এতিয়া যাব লাগে সোনকালে দেৰি হৈছে বহুত আৰু এইখন গাড়ীটো বলক এইখন গাড়ীতে আমি এতিয়া ধান আনিব যাম তো বলক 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 আৰু ইয়াতে আছে চাহ তো হ'ব আজি তো গাইজ আমাৰ যাত্ৰা আৰম্ভ হৈ গ'ল তো এতিয়া বলক আমাৰ যাত্ৰাটো আৰম্ভ কৰোঁ আৰু ইয়াতে আমি অকণমান পেট্ৰল ভৰাই লওঁ তো পেট্ৰলটো ভৰাই লওঁ তো এইখনে আমাৰ গাড়ী আজি এইখন গাড়ীয়ে লৈ যাম বলক তো বলক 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 जो फर्ज से भरा था बस था वो भी खाली हो गया बुरा है जमाना तू चल डकर न कर तो गाइस या तिनियाली पाए गलो बहुत समय गाड़ी सो गाड़ी आई आई तिनियाली पाए गलो और एतु रास्ता रे हमाय गलो आमी बोरियात पाम तो बोरियात और पोरा आमी रानी लई हमाय जाम तो बलक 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 सफर कैसा है ये सफर फर्ज से भरा था बस था वो भी खाली हो गया बुरा है जमाना तू चल डर न कर अगर मगर कैसा है ये सफर फाइनली गाइस आई पालू খেতি পথাৰত আহি পালোঁ ফাইনেলি তো টুটো পিন্ধি লৈছোঁ বৈদ্য ৰ'দ তাম ৰ'দ দি আছে তো সেইকাৰণে টুটো পিন্ধি লৈছোঁ এণ্ড গৈ আছোঁ তালৈকে মই যদি পাৰোঁ লৈ আহোঁ ইফালে পকা পকা ধানৰ মাজে মাজে মই গৈ আছোঁ তো মানে এইফালৰখিনি কাটিলে কটাৰ কাৰণটো হৈছে ইয়াত প্ৰতিবাৰে মানে হাতীয়ে নষ্ট কৰে তো এইবাৰ আগতীয়াকৈ কাটি পেলাই বেলেগ ধান লগাইছিল ইয়াতে তো সেনেকৈ আগতীয়াকৈ আহিলোঁ নহ'লে এতিয়া আমাৰ নিব ঘৰ নাই এইবাৰ মানে আমাৰ লাভ ভাল ভাল হোৱাৰ কাৰণটো হৈছে এইবাৰ হাতী মানে এদিন আহিছিল মাত্ৰ এদিন তিনিটা আহিছিল তো সিমান এটা নষ্ট কৰা নাই অকণমান নষ্ট কৰিছে কিন্তু প্ৰতি বছৰে আমাৰ বহুত নষ্ট কৰে হাতী কিন্তু এইবাৰ লাভ বেলেগ ধান ইয়াত ৰুইছিল সেইকাৰণে অতি সোনকালে হ'ল নহ'লে ইমান সোনকালে নহয় যিহেতুকে সিফালে হোৱাই নাই আমাৰখিনি বেলেগ ধান কাৰণে ইয়াত কাটিলে তো এনেকুৱা মোৰ ইয়াত সিমান এটা কাম নাই যিহেতুকে মই আজি কলেজ বন্ধ তো সেইকাৰণে আহিছোঁ যিহেতুকে মই এইবিলাক দাঙিব নোৱাৰোঁ দেউতাই কৰি আছোঁ জ্যেষ্ঠাৰ লগত মই এতিয়া কি কৰিম জানো এনেকৈ যদি ক'ৰবাত আছে এইবিলাক মই লৈ যাই পেলাই তাতে থৈ দিব লাগিব মই একো কাম নাই সৰু চলি নাই তো এনেকুৱাবিলাক মই তাতে লৈ যাই পেলাই থৈ দিব লাগিব বেলেগ একো কাম নাই এইখিনিয়ে কাম যদি ক'ৰবাত আছে এনেকুৱাকৈ তেতিয়াহ'লে মই ইয়াতে থৈ দিব লাগিব আৰু এটা বস্তু দেখুৱাই আছোঁ এইডাল এইডাল দেখিছে কাতি বিহুৰ দিনাখন মই আহি ইয়াত পুতি থৈ গৈছিলোঁ এইডাল তো এইডাল তাতে আছে দেখা পালে নাই ৰখ ব মই বেগ কেমেৰা পিন্ধো দেখা দিছোঁ কিন্তু এতিয়া মই এইখিনি দেখোঁ তো ইয়াত ইয়াত থৈ দিওঁ ইয়াত চাহৰ সেই আছে ইয়াত থৈ দিলোঁ যিহেতুকে যাতে মই নাপাহৰোঁ বস্তুটো ইয়াত আছে বুলি নহ'লে ক'ৰবাত থাকিলে পাহৰি যাম তেতিয়া মই বিচাৰিব লাগে আৰু ক'ৰবাত এনেকুৱা আছে নেকি তো বিচাৰোঁ বেলেগ একো কাম নাই এইখিনিয়ে কাম গাড়ীত লোড দি আছে ধান এন এইডাল তো গাইজ ৰ'ব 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 এইবিলাক দেখিছে আপোনালোকে হাতীৰ খোজ খোজ খোজ
বহুত হাতী আহিছিল। আপোনালোকক দেখুৱাই দিছোঁ, এই দেখিছে এইবিলাক হাতীৰ খোজ। মোৰ কেইখন ভৰি ৰ'বহি, এখন, চাৰিখন, ছয়খন, ছয়খন ভৰি থাকি যাব মোৰ হাতীৰ খোজত। এণ্ড মোৰ এইবিলাক এইবিলাক দেখা পাইছে ধান পৰি আছে, মই এতিয়া লৈ যাব লাগে। ধন্যবাদ, জয় অসম। একদম মানে চিম্পল ভিডিঅ' হ'ব, চিম্পল ব্লগ হ'ব, তো ইমান একো সেই নাই, কি বুলি কয় এইটো, কণ্টেণ্ট নাই, ইমান ডেঞ্জাৰাছ কণ্টেণ্ট নাই। তথাপিও মানে বহুদিন ভিডিঅ' বনোৱা নাই কাৰণে মন গৈছে ভিডিঅ' বনাব, তো সেইকাৰণে বনাই দিছোঁ। এণ্ড আপোনালোকক এটা বস্তু দেখুৱাওঁ, একো যিহেতুকে বেছি বস্তু দেখুৱাবলগীয়াও নাই, তথাপিও কিছুমান বস্তু আছে আপোনালোকক দেখুৱাব লাগে। এইবিলাক যে দেখিছে, এইবিলাক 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 যে দিছে, এইবিলাক কি দিছে বুলি ভাবিছে, কিয় দিছে? এইবিলাক দিয়াৰ কাৰণ বহুত আছে, যিহেতু ইফালে হাতী আহে, তো হাতীৰ পৰা এটা হাতী নাহে, তাৰ বাবে এইবিলাক দিয়া। এইবিলাক जो फर्ज से भरा था बस्ता वो भी खाली हो गया। बुरा है जमाना तू चल डकर न कर अगर मगर। कैसा है ये सफर। तो फाइनली आहिलो एंड इतिया गाड़ी बही आसो, इखिनि आना होले बार आमी जाव पारिम, यात्रा आरंभ करिब पारिम, तो साइ देखिबो। ফাইনেলি কাম শেষ হ'ল, এতিয়া যাব ওলাইছো। তো বনাওঁ দেখিছে, এয়া ধান নমাই আছে। তো আমি বৰ্তমান আহি পালোঁ আৰু এতিয়া নমাই আছে, আৰু মই বৰ্তমান এতিয়া ঘৰত যাওঁ, ঘৰত যাওঁ, ঘৰত যাওঁ। ফাইনেলি গাইজ আহি পালোঁ, জাষ্ট নাও আহি পালোঁ ঘৰ। তো এতিয়া তাতে যিহেতুকে বস্তু নমাই আছে, ধান নমাই আছে, তো মই ঘৰৰ পৰা কিবা নিব আহিছোঁ। বৰমাটো ঘৰত ধান নমাই আছে, তো ঘৰৰ পৰা মই কিবা নিব আহিছোঁ। তো ভিডিঅ'টো অকণমান পিছত শেষ কৰি আছোঁ। আহি পালোঁ ঘৰ, ধান নমালোঁ, সকলোখিনি হৈ গ'ল, ধান ৰাখিছোঁ বৰদেউতাৰ ঘৰত, ঘৰত আহিছোঁ, সকলো কাম হৈ গ'ল। তো ভিডিঅ'টো এতিয়া শেষ কৰোঁ, সমাপ্ত কৰোঁ। বহুত দিনৰ মূৰত ভিডিঅ'টো বনালোঁ, ডেৰ বছৰৰ পিছত ভিডিঅ'টো বনালোঁ, বহুত বেছি ভাল লাগিছে, বনোৱাৰ ইচ্ছা যায়। তো আজি বনালোঁ, চিম্পল এটা ভিডিঅ' হয়। যদি ভাল লাগিছে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব। যদি মোৰ চেনেলত নতুন হয় ছাবস্ক্ৰাইব কৰি দিওঁ। তো বাই বাই।